নমস্কাৰ বন্ধুসকল, আপোনাৰ সকলোকে কেৰিয়াৰ বহুত বহুত স্বাগতম। আজি আমি আলোচনা কৰিবলৈ গৈ আছোঁ ডিব্ৰুগড় ইউনিভাৰ্চিটিত লোৱা নতুন এডমিশ্যন নটিফিকেশ্যনৰ বিষয়ে। ডিব্ৰুগড় ইউনিভাৰ্চিটিত নতুন এডমিশ্যন নটিফিকেশ্যন দিয়া হৈছে MBA ফুল টাইম প্ৰগ্ৰামৰ কাৰণে। ডিব্ৰুগড় ইউনিভাৰ্চিটিত মাষ্টাৰ অফ বিজনেছ এডমিনিষ্ট্ৰেশ্যনৰ ফুল টাইম প্ৰগ্ৰামৰ কাৰণে এডমিশ্যন নটিফিকেশ্যন দিয়া হৈছে, য'ত আপোনাৰ ডিপাৰ্টমেণ্ট হ'ব চেণ্টাৰ ফৰ মেনেজমেণ্ট ষ্টাডিজ, য'ত আপোনাৰ ছেশ্যন হ'ব 2019-20। আজি আমি তাৰ চেণ্টাৰ ফৰ মেনেজমেণ্ট ষ্টাডিজত MBA এডমিশ্যনৰ বিষয়ে আলোচনা কৰিম। ইয়াত এপ্লাই কৰিবৰ কাৰণে এলিজিবিলিটি ক্ৰাইটেৰিয়া কি বিচৰা হৈছে, অনলাইন ৰেজিষ্ট্ৰেশ্যন কেতিয়াবা ষ্টাৰ্ট হ'ব, লাষ্ট ডেট কেতিয়ালৈকে আছে, GDPA কেতিয়া হ'ব, এই সকলোবোৰ কথা হচ্ছে যে অভিযোগভাৱে আমি ইয়াত আলোচনা কৰোঁ। আশা থাকিলে আজি ভিডিঅ'টো আপোনালোকে নিশ্চয় উপকৃত হ'ব, ভিডিঅ'টো চাই নিশ্চয় ভাল পাব। যদি ভিডিঅ'টো চাই ভাল পায় ভিডিঅ'টো লাইক কৰিব, আপোনালোকে মতামত জানিবলৈ থাকিলে কমেণ্ট কৰিব, ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। চ' বন্ধুসকল, আহক আৰম্ভ কৰোঁ আৰু চাওঁ যে ডিব্ৰুগড় ইউনিভাৰ্চিটি MBA এডমিশ্যনৰ ক্ৰাইটেৰিয়াসমূহ আৰু ইয়াৰ ইম্পৰ্টেণ্ট পইণ্টসমূহ। ডিব্ৰুগড় ইউনিভাৰ্চিটি চেণ্টাৰ ফৰ মেনেজমেণ্ট ষ্টাডিজ MBA এডমিশ্যন নটিফিকেশ্যন দিয়ে, য'ত ছেশ্যন আছে 2019-20ৰ কাৰণে। ইয়াত আপুনি টোটেল 4 ছেমিষ্টাৰ হ'ব আৰু এইটো MBA প্ৰগ্ৰাম আপোনাৰ ফুল টাইম প্ৰগ্ৰাম হ'ব। ডিব্ৰুগড় ইউনিভাৰ্চিটি চেণ্টাৰ ফৰ মেনেজমেণ্ট ষ্টাডিজ MBA দুটা প্ৰগ্ৰাম আছে, এটা আছে MBA ফুল টাইমৰ কাৰণে, এটা আছে MBA পাৰ্ট টাইমৰ কাৰণেও আছে। যিটো বৰ্তমান এতিয়া যিটো এডমিশ্যন নটিফিকেশ্যন দিয়া হৈছে, সেইটো ফুল টাইম প্ৰগ্ৰামৰ কাৰণে নটিফিকেশ্যন দিয়া হৈছে। আৰু ইয়াত আপোনাৰ এই MBA চেণ্টাৰ ফৰ মেনেজমেণ্ট ষ্টাডিজ যিটো আপোনাৰ মেট এক্সাম হয় মে 2019ত, যিটো ফেব্ৰুৱাৰী মাহত যিটো মেট এক্সাম হয় তাতো পাৰ্টিচিপেট কৰে বুলি উল্লেখ কৰি দিয়া হৈছে। প্ৰথমতে চাওঁ ইয়াত এলিজিবিলিটি ক্ৰাইটেৰিয়া কি আছে, যাৰ সময়ত আপোনালোকে MBA প্ৰগ্ৰামৰ কাৰণে এপ্লাই কৰিব পাৰিব। ইয়াত এপ্লাই কৰিবৰ কাৰণে আপুনি গ্ৰেজুৱেট হ'ব লাগিব যিকোনো ষ্ট্ৰীমৰ পৰা, কিন্তু আপুনি যদি মিউজিক অথবা ফাইন আৰ্টছত গ্ৰেজুৱেশ্যন কৰে তেতিয়াহ'লে আপোনালোকে ইয়াত আপোনাৰ কাৰণে এই MBA প্ৰগ্ৰামৰ কাৰণে আপুনি এলিজিবল নহ'ব। ইয়াৰ বাহিৰে আপুনি যিকোনো ষ্ট্ৰীমৰ পৰা যদি গ্ৰেজুৱেশ্যন কৰিছে 50% মাৰ্কসহ আপুনি যদি জেনেৰেল কেটেগৰী কেণ্ডিডেট হয়, আৰু যদি আপুনি ST বা SC কেটেগৰী কেণ্ডিডেট হয় তেতিয়াহ'লে আপুনি 45% মাৰ্কসহ আপুনি গ্ৰেজুৱেশ্যন যদি কৰিছে তেতিয়াহ'লে আপোনালোকে এই MBA প্ৰগ্ৰামৰ কাৰণে ডিব্ৰুগড় ইউনিভাৰ্চিটিত এপ্লাই কৰিব পাৰিব। লগতে আপোনাৰ ইয়াৰ কাৰণে এটা এণ্ট্ৰেঞ্চ এক্সাম দিব লাগিব। আপোনালোকে যদি ভেলিড স্ক'ৰ কাৰ্ড আছে, মেট, কেট, চিমেট, আৰু যদি ভেলিড স্ক'ৰ কাৰ্ড আছে তেতিয়াহ'লে আপোনালোকে সেই স্ক'ৰ কাৰ্ডৰ সহায়ত এই ডিব্ৰুগড় ইউনিভাৰ্চিটি MBA প্ৰগ্ৰামৰ কাৰণে এপ্লাই কৰিব পাৰিব। চ' ইয়াতে এলিজিবিলিটি ক্ৰাইটেৰিয়া দুটা পইণ্ট কৰা হৈছে। প্ৰথমতে হৈছে আপুনি গ্ৰেজুৱেশ্যন কমপ্লিট কৰা হ'ব লাগিব 50% মাৰ্কৰ, আপুনি যদি জেনেৰেল অ' বি চি কেটেগৰী কেণ্ডিডেট হয়, আৰু যদি SC বা ST কেটেগৰী কেণ্ডিডেট হয় তেতিয়াহ'লে আপোনালোক 45% মাৰ্ক থাকিব লাগিব। লগতে আপোনালোকৰ ভেলিড স্ক'ৰ কাৰ্ড থাকিব লাগিব, মেট, মেনেজমেণ্ট এপ্টিটিউড টেষ্ট অথবা হৈছে কেট অথবা চিমেট, এই এক্সামকেইটা আপোনাৰ ভেলিড স্ক'ৰ কাৰ্ড থাকিব লাগিব বুলি ইয়াত উল্লেখ কৰি দিয়া হৈছে। নেক্সট আমি চাওঁ ইম্পৰ্টেণ্ট ডেটছখিনি। ইয়াৰ কাৰণে আপোনালোকে অনলাইন ৰেজিষ্ট্ৰেশ্যন ফৰ্ম ফিল আপ কৰিব লাগিব, আপোনালোকে মেট, কেট, চিমেট ইয়াৰ যিকোনো এটা এক্সাম দিবতো লাগিব, লগতে আপুনি এক্সট্ৰাকৈ ডিব্ৰুগড় ইউনিভাৰ্চিটিখনো ফৰ্ম ফিল আপ কৰিব লাগিব, যাৰ কাৰণে অনলাইন ৰেজিষ্ট্ৰেশ্যন আপোনাৰ ষ্টাৰ্ট হ'ব 26/2/2019ৰ পৰা, অৰ্থাৎ 26 ফেব্ৰুৱাৰী 2019ৰ পৰা আপোনাৰ অনলাইন ফৰ্ম ফিল আপ ষ্টাৰ্ট হ'ব, এতিয়ালৈকে ষ্টাৰ্ট হোৱা নাই। আৰু য'ত আপোনাৰ ফৰ্ম ফিল আপ কৰাৰ লাষ্ট ডেট হৈছে 31 মাৰ্চ 2019, 31 মাৰ্চ 2019লৈকে আপোনালোকৰ লাষ্ট ফৰ্ম ফিল আপ হ'ব। ইয়াৰ কাৰণে আপোনালোকে যদি আপুনি শ্বৰ্টলিষ্টেড হয় মেটৰ, কেট, চিমেট আৰু গ্ৰেজুৱেশ্যনৰ মাৰ্ক চব চাই আপোনাৰ শ্বৰ্টলিষ্টেড কৰা হ'ব, তাৰপাছত আপোনালোকক GDPIৰ কাৰণে মতা হ'ব। GDPI মিনছ হৈছে গ্ৰুপ ডিছকাশ্যন এণ্ড পাৰ্চনেল ইণ্টাৰভিউ। গ্ৰুপ ডিছকাশ্যনৰ পাৰ্চনেল ইণ্টাৰভিউ ডেট দিয়া আছে 11/4/2019, অৰ্থাৎ 11 মাৰ্চ 2019 আৰু 12 মাৰ্চ 2019ত আপোনালোকৰ GDPI হ'ব। তো ইয়াত এপ্লাই কৰিবৰ কাৰণে আপোনালোকে এটা ফিজ পে কৰিব লাগিব। ফিজটো হৈছে আপোনাৰ 500 টকা আপোনালোকে অনলাইন পে'মেণ্ট কৰিব লাগিব ফৰ্ম ফিল আপ কৰোঁতে। তো 500 টকা আপোনালোকে MBA প্ৰগ্ৰাম এপ্লাই কৰাৰ কাৰণে এটা ফিজ আপোনালোকে ইউনিভাৰ্চিটিত পে' কৰিব লাগিব। আৰু আপোনালোকে ইয়াত উল্লেখ কৰা হৈছে যে GDPI অৰ্থাৎ গ্ৰুপ ডিছকাশ্যনৰ পাৰ্চনেল ইণ্টাৰভিউ ভেনু হৈছে চেণ্টাৰ ফৰ মেনেজমেণ্ট ষ্টাডিজ ডিব্ৰুগড় ইউনিভাৰ্চিটিত, আপোনাৰ GDPI হ'ব। তো আপোনালোকে যিহেতু অনলাইন এপ্লাই কৰিব লাগিব, অনলাইন এপ্লাই কৰিবৰ কাৰণে আপোনালোকে ভিজিট কৰিব লাগিব ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ ৱেবছাইটটো। ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ ৱেবছাইটটো হৈছে আপোনালোকে টাইপ কৰিব গুগলত গৈ www.dibru.online, ইয়াত টাইপ কৰিলে আপোনালোকে গোটেইখিনি ডিটেইলছ পাব। তাত গৈ আপোনালোকে ভিজিট কৰিব পাৰে CMSDU.org, আৰু যিকোনো যদি আপোনালোকৰ মে অৰ্থাৎ কোৱাৰিয়ে থাকে বা কিবা বেছি জানিবলগীয়া থাকে তেতিয়াহ'লে আপোনালোকে মেইল কৰিব পাৰে। ডিব্ৰুগড় ইউনিভাৰ্চিটি এটা ইমেইল আইডি আছে mbaft@cmsdu.org, ইয়াত আপোনালোকে মেইল কৰি আপোনালোকৰ ডাউট বা কোৱাৰিখিনি ক্লিয়াৰ কৰিব পাৰিব। তো মই এডমিশ্যনৰ প্ৰক্ৰিয়াটো পুনৰ এবাৰ চামাৰি হিচাপে থলমূলকৈ কৈছোঁ যে আপোনালোকে প্ৰথমতে এলিজিবিলিটি ক্ৰাইটেৰিয়া আছে, আপুনি গ্ৰেজুৱেশ্যন পাছ কৰা হ'ব লাগিব। নেক্সট ইয়াত আপোনাৰ বিচাৰিছে আপুনি গ্ৰেজুৱেশ্যন অৱস্থাত আপোনাৰ মেট আৰু কেট বা চিমেট ইয়াৰ যিকোনো ভেলিড স্ক'ৰ কাৰ্ড থাকিব লাগিব, তাৰপিছত আপোনালোকৰ শ্বৰ্টলিষ্টেড কৰা হ'ব, GDPI কাৰণে মতা হ'ব, GDPI যিসকল কেণ্ডিডেট কোৱালিফাই হয় তাৰপৰা মেৰিট লিষ্ট মৰা হ'ব বুলি ইয়াত কোৱা হৈছে। চ' যিসকল কেণ্ডিডেটৰ গ্ৰেজুৱেশ্যন কমপ্লিট হৈছে আৰু MBA কৰিম বুলি ভাবি আছে, বা যদি আপোনালোকে গ্ৰেজুৱেশ্যনৰ ফাইনেল ছেমিষ্টাৰৰ এক্সাম দিছে, ৰিজাল্ট তেওঁলোকে দিয়া নাই, তেখেতলোকো এই MBA প্ৰগ্ৰামৰ কাৰণে এপ্লাই কৰিব পাৰিব। চ' আশা থাকিলে আজি ভিডিঅ'টো আপোনালোকে নিশ্চয় উপকৃত হ'ব, ভিডিঅ'টো চাই নিশ্চয় ভাল পাইছে। যদি ভিডিঅ'টো চাই ভাল পাইছে ভিডিঅ'টো লাইক কৰিব, আপোনালোকে মতামত জানিবলগীয়া থাকিলে কমেণ্ট কৰিব। যদি প্ৰথমভাৱে কেৱল চেনেল আগফালে আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আপোনালোকৰ নতুন নতুন এডমিশ্যন হ'বলৈ নতুন নতুন নিউজ বাৰ্তালৈ চাই থাকিব। আপোনালোকে কেৰিয়াৰ ধন্যবাদ।